Hello everyone, welcome to CareerClass. আজি আমি কথা পাতিব গৈ আছো ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ বিষয়ে। এই টপিকটো ৰিচেণ্ট কেইবাটাও মাহ ধৰি নিউজত আছে। ইনফেক্ট এই টপিকটো ৰেকাৰিংলি অলমষ্ট এভৰি ইয়েৰ নিউজত আহি থাকে বিকজ এই ইছ্যুটো প্ৰাসংগিক হয়। Okay, so let us understand what is one nation one election or simultaneous election. So these are some of the articles. It was out September, November 30, November 21, even October to it issue soli asile, and this is even dragged to December. So constantly issue to soli as. Okay, so let us first understand what is one nation one election. It hoy ki news to ki hoy je September 1 central government set up korile eta panel headed by former president Ramnath Kovind, যাক কি এক্সপ্ল'ৰ কৰিবলৈ দিয়া হৈছে যে ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ যিটো প্লেন সেইটো পচিবল হয়নে, আৰু যদি পচিবল হয় হোৱাট শুড বি আৱাৰ ৱে এহেড, আমি কেনেকৈ এইটো ইমপ্লিমেণ্ট কৰিম। চ' তাৰ কাৰণে ওৱান নেশ্যন ওৱান ইলেকশ্যন কি হয় চাওক, দিছ ইজ নাথিং বাট চিংক্ৰনাইজেশ্যন অফ লোক সভা এণ্ড ষ্টেট এছেম্বলি ইলেকশ্যনছ। জেনেৰেলি কি হয় যে লোক সভা ইলেকশ্যন এটা সময়ত হয় আৰু বেছিভাগ ষ্টেটৰ ইলেকশ্যন এটা বেলেগ সময়ত হয়। ফৰ এক্সাম্পল অহা বছৰ 24ত লোকসভা ইলেকশ্যন আছে, জেনেৰেল ইলেকশ্যন আছে, কিন্তু এই বছৰ ছেকেণ্ড হাফতে চাওক 5খন ৰাজ্যৰ ইলেকশ্যন হৈছে। ইভেন ইমান কম গেপতো ইলেকশ্যন বাৰে বাৰে হৈ থাকে। চ' ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ মটিভটো কি, যে চিংক্ৰনাইজ কৰা যাওক লোকসভা আৰু ষ্টেট এছেম্বলি ইলেকশ্যনবিলাকক চিংক্ৰনাইজ কৰা যাওক। কুৱেশ্যনটো এইটো আহে যে ইজ ইট ছামথিং নিউ, আমি প্ৰথমবাৰৰ কাৰণে ওৱান নেশ্যন ওৱান ইলেকশ্যন দেখিব গৈ আছোঁ নেকি ইণ্ডিয়াত? দ্য এনচাৰ ইজ ন'। একচুৱেলি ইয়াৰ যদি আমি বেকগ্ৰাউণ্ডটো চাওঁ, বেকগ্ৰাউণ্ডটো কি হয়, 1951-52 ইণ্ডিয়াছ ফাৰ্ষ্ট জেনেৰেল ইলেকশ্যন ৱাজ হেল্ড, আৰু সেইখিনি সময়তে ষ্টেটবিলাকৰো ইলেকশ্যন হৈছিলে। So 52, 57, 62, 67 এই জেনেৰেল ইলেকশ্যন কেইটাৰ লগত ষ্টেট এছেম্বলিবিলাকৰ ইলেকশ্যনো হৈছিলে। কিন্তু কি হ'ল, পষ্ট 1967 চিনেৰিটো অলপ চেঞ্জ হ'ল, লাহে লাহে কোৱালিশ্যন গভৰ্ণমেণ্ট উঠি আহিছিলে। কোৱালিশ্যন গভৰ্ণমেণ্ট মানে কি, এটাতকৈ বেছি পাৰ্টি গভৰ্ণমেণ্ট কৰে, আৰু কংগ্ৰেছৰ মাজতো বিভিন্ন মতানৈক্য ষ্টাৰ্ট হ'ল। বিকজ এনেকুৱা সময়ত কংগ্ৰেছেই ষ্টেটবিলাকৰ ইলেকশ্যন জিকিছিলে মষ্টলি, তাতে লেফ্টৰ গভৰ্ণমেণ্টো আছিলে 57ত কেৰেলাত। বাট এনিৱেইজ মষ্টলি কংগ্ৰেছে ইলেকশ্যন জিকিছিলে ষ্টেটবিলাকতো আৰু চেণ্টাৰতো। প্ৰব্লেমটো কি হ'ল, প্ৰব্লেমটো হ'ল যে সেই ছিষ্টেমটো লাহে লাহে চেঞ্জ হ'ব ধৰিলে, ফাৰ্ষ্ট থিং। Second thing, 68, 69 বিহাৰ, উৰিষ্যা এইবিলাক ষ্টেটৰ ইলেকশ্যন হ'ল, ৰি ইলেকশ্যন কৰিব লগা হ'ল বিকজ তাৰে গভৰ্ণমেণ্টখন ভংগ হ'ল, মেজৰিটি নাপালে বা মেজৰিটি টিকি নাথাকিল। ইন দ্য মিন টাইম কংগ্ৰেছত স্প্লিট হ'ল, আৰু 71লৈ ইলেকশ্যনটো আগুৱাই দিয়া হ'ল। এই 71লৈ ইলেকশ্যনটো যেতিয়া আগুৱাই দিয়া হ'ল, তাৰ লগতে আমি দেখিছোঁ যে ষ্টেটবিলাকৰ ইলেকশ্যনৰ যিটো পেটাৰ্ণ সেইটোও ভংগ হৈছে। তাৰ কাৰণে কি হ'ল, ষ্টেটৰ ইলেকশ্যন আৰু চেণ্টাৰ ইলেকশ্যন বেলেগ বেলেগ সময়ত পৰা হৈ গ'ল। এই গোটেই প্ৰচেছটো আপোনালোকে বুজি পাইছে যে এনেকুৱা নহয় যে ওৱান নেশ্যন ওৱান ইলেকশ্যন নাছিলে। কোইনচিডেণ্টলি 52, 57, 62 আৰু 67ত কোইনচিডেণ্টলি ষ্টেট ইলেকশ্যনছ আৰু যিটো চেণ্ট্ৰেল ইলেকশ্যন মানে আপোনাৰ জেনেৰেল ইলেকশ্যন সেইটো একেলগে হৈছিলে। কিন্তু পষ্ট 67 এই চিনাৰীটো চেঞ্জ হ'ল। তাৰ পিছৰ ডেকেডকেইটাত কনষ্টেণ্টলি এইটো ইছ্যু হৈ থাকিলে যে চেণ্টাৰত এখন গভৰ্ণমেণ্ট টিকিব পৰা নাছিলে, আৰু 90sৰ ডেকেডটোতো আমি কনষ্টেণ্টলি দেখা পাওঁ যে গভৰ্ণমেণ্ট ভঙা গঢ়া হৈ থাকিল চেণ্টাৰত। চ' সেই যিটো পেটাৰ্ণ আছে, এটা ছিষ্টেমেটিক পেটাৰ্ণ আছিল ইলেকশ্যনৰ, 5 yearsৰ মূৰে মূৰে ষ্টেটত হয় চেণ্টাৰতো হয়, দেট কমপ্লিটলি ব্ৰক ডাউন।
আৰু কি হৈ গ'ল নন চিনক্ৰনাইজ ইলেকশ্যন ষ্টাৰ্ট হৈ গ'ল ইজ দিছ ক্লিয়াৰ অ'কে নাও চাওক ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ বহুত প্ৰপনেণ্টছো আছে যিসকলে ওৱান নেশ্যন ওৱান ইলেকশ্যন ছাপোৰ্ট কৰে এণ্ড দেৰ আৰ মেনি পিপল মেনি আৰ্গুমেণ্টছ মেনি এক্সপাৰ্টছ who are against one nation, one election, or even the concept of it. আমি যদি চাওঁ আৰ্গুমেণ্টছ ইন ফেভাৰ কি হয় চাওক মই যিটো এটা এক্সাম্পল দিলোঁ 2023টো ইলেকশ্যন হৈছে 2024টো ইলেকশ্যন হ'ব আৰু অলমষ্ট প্ৰত্যেক বছৰে হয় মিউনিচিপালিটি নহয় পঞ্চায়ত নহয় আপোনাৰ ষ্টেট গভৰ্ণমেণ্টৰ নহয় জেনেৰেল ইলেকশ্যন কিবা নহয় কিবা ইলেকশ্যন হৈয়ে থাকে So we are actually in constant cycle of election. And our life too, election is a major bhumika play kori ase. Not only in terms of the concept of democracy, but also in terms of time. It is a very time-consuming procedure. We constantly hetu logot byasto thakibo lage. Right? Second thing, এই election বিলাক যে বেলেগে বেলেগে হয়, state election, চেণ্ট্ৰেল ইলেকশ্যন আৰু পঞ্চায়ত এণ্ড মিউনিচিপালিটিজ এই প্ৰত্যেকটো ইলেকশ্যনতে পাৰ্টিবিলাকে বেলেগে বেলেগে কেম্পেইন কৰে আৰু কেণ্ডিডেটবিলাকৰ কাৰণে ইণ্ডিভিজুৱেল এক্সপেণ্ডিচাৰ হয় পলিঙৰ কাৰণে এক্সট্ৰা এক্সপেণ্ডিচাৰ হয় ইলেকশ্যন কমিশ্যনে মানুহবিলাকক বেলেগ বেলেগ লোকেশ্যনলৈ পঠিয়াব লগা হয় আৰু সেই দায়িত্বটো গভৰ্ণমেণ্টে লয় কিন্তু লাষ্টত গৈ কি হয় চাৰিওফালৰ পৰা পাব্লিক এক্সপেণ্ডিচাৰ যিটো আছে সেইটো বাঢ়ি যায় আৰু পাব্লিক এক্সপেণ্ডিচাৰ মানে কাৰ এক্সপেণ্ডিচাৰ আপোনাৰ মোৰ এক্সপেণ্ডিচাৰ চ' গৈ থৈ দেৰ ইজ এ মেচিভ এক্সপেণ্ডিচাৰ আৰু যিটো পাব্লিক এক্সচেকাৰৰ ওপৰত প্ৰেছাৰ হয় ডেট ইজ হিউমেংগাছ অ'কে থাৰ্ড থিং এইটো চাওক আমাৰ চেণ্ট্ৰেল আৰ্ম পুলিচ ফ'ৰ্চেছ আছে পেৰামিলিটাৰী ফ'ৰ্চেছ আছে For example, CRPF জোৱানসকলক বহুত ইলেকশ্যন প্ৰচিডিউৰত ভাগ ল'বলৈ দিয়া হয় ভাগ ল'বলৈ দিয়া হয় ইন দ্য চেন্স যে তেওঁলোকে ক'ৰবাত যদি ইলেকশ্যন হৈ আছে তাৰ প্ৰটেকশ্যনৰ কাম কৰিব লাগে আৰু ইন জেনেৰেল ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যনটোৰ ক্ষেত্ৰত তেওঁলোকে যিখিনি হেল্প কৰিব লাগিছিল সেইখিনি হেল্প হয়তো তেওঁলোকে কৰিব নোৱাৰিব পাৰে বিকজ তেওঁলোক কনষ্টেণ্টলি এই ইলেকশ্যন চাইকেলটোৰ লগতে জড়িত হৈ থাকিব লাগে তো চিকিউৰিটি ফ'ৰ্চৰ কামটো হৈছে ইণ্টাৰনেল চিকিউৰিটি আৰু যদি আৰ্ম ফ'ৰ্চৰ কথা কওঁ মষ্টলি এক্সটাৰ্নেল চিকিউৰিটি আৰ্মি নেভি এণ্ড অল ইণ্টাৰনেল চিকিউৰিটিৰ ওপৰত বহুত ডাঙৰ প্ৰেছাৰ পৰিব পাৰে জাষ্ট বিকজ অফ কনষ্টেণ্ট এংগেজমেণ্ট অফ দ্য CRPF জোৱানছ আৰু ইন জেনেৰেল পেৰামিলিটাৰী ফ'ৰ্চেছ ৰাইট ইভেন ৰাইট কণ্ট্ৰল ফ'ৰ্চৰো বহুত দৰকাৰ হৈ যায় ইলেকশ্যনৰ সময়ত বিভিন্ন ইছ্যুক লৈ দাংগা হ'ব পাৰে আৰু সেইবিলাকৰ লগতেই মষ্টলি চিকিউৰিটি ফ'ৰ্চেছ জড়িত হৈ থাকিব লগা হয় য'ত নেকি তেওঁলোকৰ কামটো কি আছিলে তেওঁলোকৰ কামটো হৈছে ইণ্টাৰনেল চিকিউৰিটি অ'কে ডিষ্ট্ৰাকশ্যন অফ নৰ্মেল লাইফ চ' দিছ ইজ জাষ্ট এ ফটো এই ফটোখনৰ পৰা আপুনি বুজি পাব পাৰে যে একচুৱেলি হয় কি ইলেকশ্যনৰ ৰেলিজ হয় আৰু সেই ৰেলীবিলাকত ডে টু ডে এক্টিভিটি অফ পিপল বহুত এফেক্টেড হয় কেম্পেইনিঙৰ পৰা এফেক্টেড হয় চ' ইচ্ছাকৃতভাৱে হওক বা অনিচ্ছাকৃতভাৱে হওক পলিটিকেল পাৰ্টিবিলাকৰ যিখিনি এক্টিভিটি আছে সেইখিনিয়ে বহুত সময়ত আমাৰ লাইফৰ ফ্ল'টো ডিক্টেট কৰে চ' দিছ ডিছৰাপশ্যন ইজ নট ৰাইট আৰু সেই ডিছৰাপশ্যনটো হোৱাৰ চান্সটো কেতিয়া কমিব যদি আমি এবাৰে ইলেকশ্যন পাতোঁ এতিয়া বাৰে বাৰে কেম্পেইনিঙৰ পৰা ষ্টাৰ্ট কৰি বিভিন্ন ডিষ্ট্ৰাপটিভ এক্টিভিটিৰ পৰা আমি হাত সাৰি থাকিব পাৰিম ৰাইট আৰু চিকিউৰিটি ফ'ৰ্চেছবিলাক কি হ'ব চিকিউৰিটি ফ'ৰ্চেছো অকল ওৱান টাইম ডিপ্লয় কৰিলেই হৈ যাব বাকী সময়খিনিত তেওঁলোকে কমপ্লিটলি কি কৰিব কমপ্লিটলি ইণ্টাৰনেল চিকিউৰিটিৰ ওপৰত গুৰুত্ব দিব পাৰে উইচ ইজ দেয়াৰ মেণ্ডেট তেওঁলোকৰ কামটোৱে প্ৰাইমেৰী কামটো হৈছে এইটো আৰু এটা কি হয় লিমিটেড ভোটাৰ টাৰ্ণ আউট চাওক আমি প্ৰায়ে শুনা পাওঁ যে 60% ভোটিং হৈছে ক'ৰবাত 70% ভোটিং হৈছে ইমান কম ভোটিং কিয় হয় বিকজ ইলেকশ্যন ইণ্ডিয়াত ইমান ৰিপিটেটিভ আৰু কমন এক্টিভিটি হৈ গৈছে তাৰ লগত এটা যিটো কেৰিজমা আছে সেইটো কমি গৈছে হোৱাট ডু আই মিন
কোনোবাই যদি আজি ভোট দিব নাযায়, somebody is feeling lethargic and he or she doesn't want to go out and vote. সেই বস্তুটো হ'ব নেকি যদিহে অনলি ওৱান টাইমহে তেওঁলোকে ইলেকশ্যন পাব পাৰে? গোটেই 5 বছৰত যদি এবাৰেই ইলেকশ্যন হয়, তেতিয়া অবভিয়াছলি ভোটাৰ টাৰ্ণআউট বাঢ়িব, কাৰণ তেওঁলোকে বাৰে বাৰে ষ্টেটৰ কাৰণে হওক বা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কাৰণে হওক বেলেগে বেলেগে তেওঁলোকে ভোট দিবলৈ ওলাই যাব নালাগে। They only have to go out one time, 5 years, and that opportunity will feel precious to them, right? So obviously voter turnout will increase. That can tackle the issue of limited voter turnout. আৰু এটা ইস্যু কি হয় চাওক, সাপোজ আজি ৱেষ্ট বেংগলত ইলেকশ্যন কেম্পেইন আছে। আৰু এক্স এটা পাৰ্টি হয়। এই এক্স পাৰ্টিটোৰ পৰা ধৰক অৰুণাচল প্ৰদেশত CM আছে। এতিয়া এই পাৰ্টিটোৰ হৈ কেম্পেইন কৰিবলৈ চিফ মিনিষ্টাৰ এজন ৱেষ্ট বেংগললৈ যাব পাৰে। সেইটো যদি কৰে, তেওঁ বাৰু নিজৰ পাৰ্টিৰ হকে কেম্পেইন কৰি আছে, কিন্তু হোৱাট এবাউট দিছ ষ্টেট, হোৱাট এবাউট অৰুণাচল প্ৰদেশ, য'ত তেওঁৰ প্ৰয়োজনীয়তা আছে ডে টু ডে গভৰ্নেন্সৰ কাৰণে আৰু পলিচি ইমপ্লিমেণ্টেশ্যন আৰু পলিচি ইভালুৱেশ্যনৰ কাৰণে। তেওঁলোকৰ পলিচিবিলাক কাম কৰি আছেনে নাই, নতুন কি প্ৰজেক্ট হাতত ল'ব লাগিব। দিজ আৰ ভেৰি বিগ টাস্কছ, য'ত নেকি আমাৰ ইণ্ডিয়াত কি হয়, বহুত সময়ত পলিটিচিয়ানবিলাক ইলেক্ট্ৰেল পলিটিক্সৰ লগত ইমান জড়িত হৈ থাকিব লগা হয়, কেম্পেইনিঙৰ লগত ইমান জড়িত হৈ থাকিব লগা হয়, ভোটাৰক কনভিন্স কৰাবলৈ ইমান সময় তেওঁলোকে ইনভেষ্ট কৰিব লগা হয়, যে যিটো তেওঁলোকৰ প্ৰাইমেৰী ডিউটি এজ পাব্লিক ৰিপ্ৰেজেণ্টেটিভছ, সেইটো তেওঁলোকে ফুলফিল কৰিব নোৱাৰে। অ'কে, চ' সেই প্ৰব্লেমটো ভালেখিনি পৰিমাণে কমিব যদিহে আমি অনলি ওৱান টাইম ইলেকশ্যন কৰোঁ 5 years. So hence the relevance of one nation, one election. আৰু এটা বহুত ইম্পৰ্টেণ্ট বস্তু আছে, চাওক, মডেল কোড অফ কণ্ডাক্ট। মডেল কোড অফ কণ্ডাক্টটো কি হয়? দিছ ইজ বেচিকেলি এ গাইডলাইন। ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই চাৰ্টেন গাইডলাইনছ ইছ্যু কৰে, and the parties are expected to follow it, right? Now, model code of conduct may lead to policy paralysis. Let us understand this. So, ECI election dates announce korile. Election dates announce korile. এই ডেট এনাউন্স কৰাৰ পৰা গোটেই ইলেকশ্যনৰ প্ৰচেছটো কমপ্লিট নোহোৱালৈকে মডেল কোড অফ কণ্ডাক্ট লাগু হৈ থাকে। মডেল কোড অফ কণ্ডাক্টৰ সময়ত বহুতখিনি ৰেষ্ট্ৰিকশ্যন আহি যায়। কেনেকুৱা ধৰণৰ ৰেষ্ট্ৰিকশ্যন? যে যিটো পলিটিকেল পাৰ্টি পাৱাৰ আছে আৰু যিখিনি পলিটিকেল পাৰ্টি অপজিশ্যনত আছে, তেওঁলোকৰ কাৰণে এখন লেভেল প্লেইং ফিল্ড, দুটা টাৰ্ম আছে, এটা হৈছে ফ্ৰী, এটা হৈছে ফেয়াৰ। ফেয়াৰ ইলেকশ্যন হ'বলৈ যিবিলাক পলিটিকেল পাৰ্টিয়ে পাৰ্টিচিপেট কৰি আছে ইলেক্ট্ৰেল ডেম'ক্ৰেচিত, তেওঁলোকৰ ওচৰত এটা সমান ইকুৱেল অপৰচুনিটি থাকিব লাগিব, আৰু সেইটোকেই কোৱা হয় লেভেল প্লেইং ফিল্ড। সকলোৰ কাৰণে খেলপথাৰখন সমান হ'ব লাগিব, খেলখন ফেয়াৰ হ'ব লাগিব। নাও লেভেল প্লেইং ফিল্ডৰ কাৰণে কি কৰা হয়? যিটো গভৰ্ণমেণ্ট আছে, যিটো পাৰ্টিৰ গভৰ্ণমেণ্ট আছে, সেই গভৰ্ণমেণ্টখনে ডেট এনাউন্স হোৱাৰ পিছৰ পৰা নতুন পলিচি ডিচিশ্যনছ ল'ব নোৱাৰে। তেওঁলোকে আধাৰশিলা স্থাপন কৰিব নোৱাৰে, নতুন শিলান্যাস কৰিব নোৱাৰে। সেইকাৰণে তেওঁলোকৰ এক্টিভিটি বহুত লিমিটেড হৈ যায়। দিছ ইজ কল্ড পলিচি পেৰালাইচিছ। দেয়াৰ পলিচিজ আৰ পেৰালাইজড। তেওঁলোকে পলিচিৰ ক্ষেত্ৰত নতুনকৈ একো কৰিব নোৱাৰে। ইনফেক্ট ডে টু ডে গভৰ্ণমেণ্ট এক্টিভিটিৰ বাহিৰে নতুন কাম একো হাতত ল'ব নোৱাৰে, ৰাইট? চ' দিছ ইজ এ প্ৰব্লেমেটিক থিং, কাৰণ
যদি ইলেকশ্যন চলিয়ে থাকে বছৰটো তেতিয়াহ'লে এই মডেল কোড অফ কণ্ডাক্টটো লাগু হৈ থাকিব আৰু মডেল কোড অফ কণ্ডাক্টটো এফালৰ পৰা ভাল বস্তু ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যনৰ কাৰণে ভাল বস্তু কিন্তু পলিচি পেৰালাইচিছৰ ক্ষেত্ৰত প্ৰব্লেমটো কাৰ হয় প্ৰব্লেমটো কমন মানুহৰ হয় তেওঁলোকে যিমানখিনি ৱেলফেয়াৰ স্কিমছ পাব লাগিছিল বা তেওঁলোকে যিমানখিনি অপৰচুনিটিজ পাব লাগিছিল গভৰ্ণমেণ্টৰ পৰা সেইখিনি নাপায় চ' ইট লিমিটছ their developmental opportunities. আৰু India as a welfare state, it is imperative, বহুত important যে এই policy paralysis যাতে নাহে আৰু আহিলেও যাতে বাৰে বাৰে নাহে right তো তাৰ কাৰণে one nation one election এটা বহুত important tool হ'ব পাৰে is this clear okay now আমিতো বুজিলো যে arguments for কি আছে কি arguments আছে one nation one election পাতিবলৈ arguments against কি আছে this is one of the most important arguments feasible হয় নে নহয় actually practical হয় নে নহয় দুটা situation আমি কথা পাতিম এটা situation states বিলাকৰ গভৰ্ণমেণ্ট ষ্টেবল আছে প্ৰত্যেকখন ষ্টেটতে এখন ডেমক্ৰেটিক গভৰ্ণমেণ্ট চলি আছে কিন্তু কি হ'ল চেণ্টাৰত গভৰ্ণমেণ্ট ষ্টেবল নহয় চেণ্টাৰত গভৰ্ণমেণ্ট ষ্টেবল নহয় মানে কি নো কনফিডেন্স মোশ্যন আহিলে চেণ্টাৰত যিটো পলিটিকেল পাৰ্টি আছিলে তাৰ গভৰ্ণমেণ্ট ভাঙি গ'ল এতিয়া কি হ'ব যদিহে একেলগে ইলেকশ্যন পাতিবই লাগে তেতিয়াহ'লে চেণ্টাৰৰ এই গভৰ্ণমেণ্টখন পৰি যোৱাৰ কাৰণে যিটো ষ্টেটত যিকেইখন ষ্টেটত ষ্টেবল গভৰ্ণমেণ্ট আছিলে সেই ষ্টেবল গভৰ্ণমেণ্টটো আমি কেঞ্চেল কৰিব লাগিব এই ষ্টেবল গভৰ্ণমেণ্টখিনি ভাঙি আকৌ ইলেকশ্যন পাতিব লাগিব ৰাইট চ' তাতে প্ৰব্লেমটো কি ইজ ইট নট এগেইনষ্ট দ্য ফেডাৰেল ষ্ট্ৰাকচাৰ যে যদি ষ্টেটৰ ইলেকশ্যনবিলাক চেণ্ট্ৰেল ইলেকশ্যনৰ লগতে ডিপেণ্ডেণ্ট হ'ব লাগে তেতিয়াহ'লে ইণ্ডিয়াত বেলেগ বেলেগ ষ্টেটত বেলেগ বেলেগ গভৰ্ণমেণ্ট থকাৰ অৰ্থটো কি হ'ল তাৰ কোনো অৰ্থ নাথাকিল নাও ছেকেণ্ড বস্তুটো কি হ'ব ছেকেণ্ড এইটো হ'ব পাৰে যে কোনোবা দুখনমান ষ্টেটত বা ধৰি লওক 10খন ষ্টেটত গভৰ্ণমেণ্ট উইক আছে আৰু গভৰ্ণমেণ্ট কেইখন ভাঙি গ'ল চেণ্টাৰত ষ্টেবল আছে ঠিক আছে আৰু এতিয়া কি হ'ব তেতিয়াহ'লে চেণ্টাৰত ষ্টেবল গভৰ্ণমেণ্ট থকাৰ কাৰণেতো নতুন ইলেকশ্যন পতা নাযাব তেতিয়াহ'লে এই 10খন যিকেইখন ষ্টেট আছে সেইকেইখনৰ কাৰণে বাকী ষ্টেট কেইখনৰো কি হ'ব ফেটটো ছেম হ'ব তাৰমানেতো কি চাওক চেণ্টাৰত গভৰ্ণমেণ্টখন চলি থাকিব তেতিয়াহ'লে ষ্টেটবিলাকতো গভৰ্ণমেণ্ট কম্পালচাৰিলি চলি থাকিব লাগিব লাগিলে সি আনষ্টেবলি কিয় নহওক এণ্ড ডেট ইজ নট প্ৰপাৰলি ডেমক্ৰেটিক যদি মানুহৰ মেণ্ডেটেই নাই মানুহৰ ছাপৰ্টেই নাই সেই ষ্টেট কেইখনৰ গভৰ্ণমেণ্টৰ প্ৰতি তেতিয়াহ'লে সেই ষ্টেটখনত সেই পাৰ্টিকুলাৰ পাৰ্টিটোৱে গভৰ্ণমেণ্ট চলাই থকাৰ কোনো অৰ্থ নাই আৰু তেওঁলোকৰ গভৰ্ণমেণ্ট চলাই থকাৰ কোনো ৰাইট নাই চ' দেৰ ইজ এ বিগ ইছ্যু অফ প্ৰেক্টিকেলিটি ফিজিবিলিটি ইণ্ডিয়া কি হয় ইণ্ডিয়া মাল্টি পাৰ্টি ডেমক্ৰেচি আৰু তাতে কোলিশ্যন ইজ দ্য ৰিয়েলিটি আজিৰ যুগত কোলিশ্যন গভৰ্ণমেণ্ট সকলো ফালে আমি দেখিবলৈ পাওঁ আৰু কোলিশ্যন গভৰ্ণমেণ্টৰ এটা ডিছএডভান্টেজ কি ইট কেন বি ব্ৰিটল কোনোবা দুটা পাৰ্টিৰ মাজত মতানৈক্য হোৱাৰ কাৰণে ৰাতি চৰকাৰখন পৰি যাব পাৰে আৰু তেনেকুৱা যদি হয় তেনেকুৱা চিটুৱেশ্যনটো কাৰেক্ট নকৰাকৈ আমি জানো ওৱান ইলেকশ্যন পাতিব পাৰিম গোটেই নেশ্যনত জানো ওৱান ইলেকশ্যন পাতিব পাৰিম অনলি এবাৰ ইট ইজ নট পচিবল ৰাইট চ' লজিষ্টিকেল নাইটমেয়াৰ 1.4 বিলিয়ন পিপল চাওক এইটো কৈ থকা হৈছে যে বাৰে বাৰে ইলেকশ্যন পাতাটো প্ৰব্লেমেটিক বা পইচা খৰচ হয় কিন্তু ধৰি লওক যে আমি একেবাৰতে প্ৰত্যেকখন ষ্টেটত আৰু প্ৰত্যেক মানে কাণ্ট্ৰিখনত একেলগে ইলেকশ্যন পাতিব ওলাইছোঁ প্ৰশ্নটো এইটো হয় তাৰ কাৰণে ছাফিচিয়েণ্ট গভৰ্ণমেণ্ট পাৰ্চনেল আমাৰ আছে জানো তাৰ কাৰণে ছাফিচিয়েণ্ট আমাৰ EVM আছে জানো তাৰ কাৰণে ছাফিচিয়েণ্ট আমাৰ VVPAT আছে জানো ইজ ইট ইভেন পচিবল যে সিমান স্কেলত আমি ছিকিউৰিটি পাৰ্চনেল একত্ৰিত কৰিব পাৰোঁ
That is a big question. আৰু একেলগে জেনেৰেল ইলেকশ্যনতে কিমান গোটেই মেচিনাৰীটোৰ ওপৰত ষ্ট্ৰেছ পৰে জেনেৰেল ইলেকশ্যনৰ লগত প্ৰত্যেকখন ষ্টেটত যদি এক্সট্ৰাক ইলেকশ্যন পতা যায় ইজ ইট ইভেন ফিজিবল সেইটো লজিষ্টিকেলি পচিবল হয় জানো আমি তাৰ হিচাপ কিতাপবিলাক মিলাব পাৰিম জানো যদি আমি বিচাৰোঁ যদি আমি কনষ্টিটিউশ্যনেলি সেনেকুৱা কিবা এটা পজিশ্যনলৈ যাওঁ তেতিয়াও ইট উইল বি ভেৰি ডিফিকাল্ট বিকজ ইণ্ডিয়া ইজ নট এ স্মল কাণ্ট্ৰি জিঅ'গ্ৰাফিকেলি আৰু পপুলেশ্যন ৱাইজ দুইটা ক্ষেত্ৰতে ইণ্ডিয়া এখন হিউজ কাণ্ট্ৰি ৰাইট চ' দেৰ ইজ এ ইছ্যু মিক্সিং অফ লোকেল এণ্ড নেশ্যনেল ইছ্যুজ এইটো চাওক ফ'কাছ হিয়াৰ 1989 পৰা 2014লৈকে চব কি হয় যে যদিও একেলগে আমাৰ সাইমালটেনিয়াছ ইলেকশ্যন চলি থকা নাই চিংক্ৰনাইজ হৈ থকা নাই কিন্তু কি হয় বৰ্তমান ইভেন এতিয়াও জেনেৰেল ইলেকশ্যনৰ লগত কিছুমান পাৰ্টিকুলাৰ ষ্টেটৰ ইলেকশ্যন হয় বিকজ সেই চাইকেলটো হয়তো সেই ষ্টেটকেইখনৰ কাৰণে ব্ৰেক হোৱা নাই ইনিচিয়েল যিটো চাইকেল আছিল একেলগে হোৱাৰ মই যিটো কৈছিলোঁ 52ৰ পৰা সেইটো হয়তো ব্ৰেক হোৱা নাই নতুবা ব্ৰেক হৈও কেতিয়াবা কোইনচিডেণ্টলি মিলি যাব পাৰে চাইকেলটো জেনেৰেল ইলেকশ্যনৰ লগত সেনেকুৱা কোনখন ষ্টেট আছে অন্ধ্ৰপ্ৰদেশ তাৰপিছত আপোনাৰ উৰিষ্যা অৰুণাচল প্ৰদেশ আৰু ছিকিম এইকেইখন এতিয়া এনেকুৱা ষ্টেট আছে ঠিক আছে এতিয়া এই চাৰিখন ষ্টেটৰ এতিয়াও যিটো জেনেৰেল ইলেকশ্যন তাৰ লগত চিংক্ৰনাইজড হৈ আছে একেলগে হয় কিন্তু 89ৰ পৰা 2014লৈ নট নেচেচাৰিলি মাত্ৰ এইকেইখনেই ষ্টেট আছিলে চিংক্ৰনাইজ হৈ থকা বেলেগ ষ্টেট আছিলে আৰু পিছত তাৰ চাইকেলটো ভাঙি গৈছে বিকজ অফ ডিফেকশ্যন এণ্ড অল দোজ ইছ্যুজ চ' 89ৰ পৰা 2014লৈকে 31 টাইমছ কি হৈছে ষ্টেট ইলেকশ্যনছ চেণ্ট্ৰেল ইলেকশ্যনৰ লগত চাইমালটেনিয়াছলি হৈছে ইয়াৰ মাজত কেইবাবাৰো আমাৰ জেনেৰেল ইলেকশ্যন গৈছে সেই পাৰ্টিকুলাৰ জেনেৰেল ইলেকশ্যন কেইটাৰ লগত কেইখনমান ষ্টেটৰ ইলেকশ্যন একেলগে হৈ গৈছে সেই গোটেইখিনি মিলাই 31 টাইমছ এই 31 টাইমছৰ ভিতৰত 24 টাইমছেই কি হৈছে যিটো পাৰ্টিয়ে ষ্টেটত গভৰ্ণমেণ্ট কৰিছে আৰু চেণ্টাৰত গভৰ্ণমেণ্ট কৰিছে দুইটা ছেম হৈছে ইয়াৰ মিনিংটো কি নেশ্যনেল ইলেকশ্যন অবভিয়াছলি আটাইতকৈ ডাঙৰ ইলেকশ্যন আৰু তাৰ ইছ্যুবিলাক বহুত হাইলাইট হয় তাৰ ইছ্যুবিলাক যেতিয়া হাইলাইট হয় তেতিয়া লোকেল ইছ্যুবিলাক বহুত তল পৰি যায় আৰু তাৰ কাৰণে ইটছ লাইক এ ষ্ট্ৰং যে চেণ্টাৰত যিটো পাৰ্টি জেনেৰেলি গভৰ্ণমেণ্ট ফৰ্ম কৰিবলৈ গৈ আছে সেইটো পাৰ্টিৰ ছাপৰ্টতে ষ্টেটখনত যদি একেলগে ইলেকশ্যন হয় ষ্টেটখনত সেইটো পাৰ্টিৰ ছাপৰ্টতে বেছিভাগ মানুহে ভোট দিয়ে তেওঁলোকে হয়তো নিজৰ ষ্টেটখনৰ লোকেল ইছ্যুজবিলাক ইগন'ৰ কৰি দিব পাৰে ফৰ এক্সাম্পল মহাৰাষ্ট্ৰত মাৰাঠাসকলক লৈ বিভিন্ন ইছ্যুজ আছে বা অসমত CAAক লৈ বহুত ইছ্যুজ আছে এনেকুৱা বিভিন্ন ষ্টেটত বিভিন্ন ৰিজনেল ইছ্যুজ থাকে যিবিলাক সমানেই ইম্পৰ্টেণ্ট চাব গ'লে কিন্তু সেইটো যদিহে চেণ্টাৰত থকা পাৱাৰত থকা পাৰ্টিটোৰ লগত ইলেকশ্যন হয় আৰু চেণ্টাৰত এটা পাৰ্টি জিকে তেতিয়াহ'লে সেই পাৰ্টিটোৱেই নেশ্যনেল ইছ্যুবিলাকক ওপৰলৈ ৰাখি সেই ষ্টেটখনৰ ইলেকশ্যন জিকাৰ সম্ভাৱনাটো বাঢ়ি যায় ৰাইট চ' এতিয়া কি হয় ৰিজনেল ইছ্যুজ তল পৰি যায় আৰু নেশ্যনেল ইছ্যুজ বেছি প্ৰাধান্য পায় ক্লিয়াৰ অ'কে একাউণ্টেবিলিটি ৰিডিউচ কৰিব পাৰে চাওক একাউণ্টেবিলিটি কেনেকুৱা ধৰণৰ পলিটিকেল একাউণ্টেবিলিটি আম্বেদকাৰে এটা কথা কৈছিলে আমি জানো যে কিছুমান ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আমাৰ কনষ্টিটিউশ্যনত আছে দ'জ আৰ ইন পাৰ্ট 4 অফ আৱাৰ কনষ্টিটিউশ্যন এইকেইটাৰ ক্ষেত্ৰত যেতিয়া আম্বেদকাৰক সোধা হৈছিলে
যে এইবিলাকৰ কোনো লিগেল ভেলিডিটি কিয় নাই, ৱাই আৰ্ণ্ট দে জাষ্টিচিয়েবল। মানে DPSP ক্ষেত্ৰত কথাটো কি হয় যে যিবিলাক ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আছে, লাইক UCC ইজ ওৱান অফ ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি। যদি ষ্টেটে বা গভৰ্ণমেণ্টখনে সেইটো ইমপ্লিমেণ্ট নকৰিলে পাব্লিক তাৰ এগেইনষ্টে কোৰ্টত যাব নোৱাৰে। য'ত নেকি ফাণ্ডামেণ্টেল ৰাইট যদি কাৰোবাৰ ভায়লেট হয়, সি সুপ্ৰিম কোৰ্টতো যাব পাৰে বা হাই কোৰ্টতো যাব পাৰে, ৰাইট? নাও DPSP ক্ষেত্ৰত সেনেকুৱা প্ৰভিজন নাছিলে। তেতিয়া আম্বেদকাৰে এইটো এনচাৰ দিছিলে, ইট উইল হেভ পলিটিকেল চেংচন, ইট উইল নট হেভ লিগেল চেংচন। লিগেল তাৰ কোনো চেংচন নাথাকিব পাৰে, লিগেল ইভালুৱেশ্যন নাথাকিব পাৰে, কিন্তু তাৰ কি আছে, পলিটিকেল চেংচন আছে। বিকজ পিৰিয়ডিকেলি আমাৰ ইলেকশ্যনছ হয়, আৰু যদি যিখিনি গভৰ্ণমেণ্টৰ কাম, যিখিনি তেওঁলোকৰ ৰেছপনচিবিলিটি টুৱাৰ্ডছ চিটিজেন, সেইখিনি যদি তেওঁলোকে ফুলফিল নকৰে, তেতিয়াহ'লে কি কৰিব, দ্য পিপল অফ দ্য কাণ্ট্ৰি উইল থ্ৰ' ডেট গভৰ্ণমেণ্ট আউট। সেই পলিটিকেল পাৰ্টিটোক পাৱাৰতে থাকিব নিদিয়ে। চ' গভৰ্ণমেণ্ট মেণ্ডেট, পাব্লিক মেণ্ডেটে সেইটো ডিচাইড কৰিব যে কোনোবা এটা পলিটিকেল পাৰ্টিয়ে একচুৱেলি পাৰফৰ্ম কৰি আছেনে ৱেলফেয়াৰ ফ্ৰণ্টত। তেওঁলোকৰ এছপিৰেশ্যনছ, যিটো পাব্লিকৰ যিটো এছপিৰেশ্যনছ, যিখিনি তেওঁলোকৰ ফিউচাৰ প্লেনিংছ আছে ৰিগাৰ্ডিং দ্য কাণ্ট্ৰি, সেইখিনি বস্তু যদি পলিটিকেল পাৰ্টিটোৰ লগত এলাইন নহয়, তেতিয়া ক্লিয়াৰলি কি হয়, পাৰ্টিটোক পাব্লিকে ডিফিট কৰে, চিটিজেনে ডিফিট কৰে, ভোটাৰ্ছে ডিফিট কৰে, ৰাইট? চ' পলিটিকেল পাৰ্টিবিলাকৰ বাৰে বাৰে ইলেকশ্যন হোৱাৰ ক্ষেত্ৰত তেওঁলোকৰ এটা একাউণ্টেবিলিটিও আছে। দে হেভ টু বি অন দেয়াৰ টোজ। তেওঁলোক সদায় ৰেডি থাকিব লাগিব পাব্লিকৰ মেণ্ডেটৰ কাৰণে, আৰু সদায় এইটো ভাবি থাকিব লাগিব কনষ্টেণ্টলি যে আমি কি ইম্প্ৰুভ কৰিব পাৰোঁ, যাতে আমাক পাব্লিকে পাৱাৰত ৰাখে, ৰিটেইন কৰে পাৱাৰত, আৰু আমি কনজিকিউটিভ গভৰ্ণমেণ্টছ ফৰ্ম কৰিব পাৰোঁ। সেই একাউণ্টেবিলিটিটো কিহৰ পৰা আহিছে? বিকজ কনষ্টেণ্টলি আমাৰ কাণ্ট্ৰিৰ ইলেকশ্যন চলি থাকে, আৰু কেতিয়াও সেই একাউণ্টেবিলিটিৰ পৰা সেই পলিটিকেল পাৰ্টিৰ লিডাৰবিলাকক বাহিৰলৈ যাবই দিয়া নহয়, ৰাইট? সেই বস্তুটো যদি অকল এবাৰেই ইলেকশ্যন হয় 5 বছৰত, সেই একাউণ্টেবিলিটিটো কমি যাব। তেওঁলোকক বাৰে বাৰে ৰিইলেক্ট বা তেওঁলোকৰ গভৰ্ণমেণ্ট বাৰে বাৰে আনা বা নানাৰ ডিচিশ্যনটো পাব্লিকৰ হাতত নাথাকিব। তেওঁলোকে জাষ্ট 5 yearsত এবাৰ নিজৰ স্কিমছখিনি বা নিজৰ যিখিনি মেনিফেষ্টো আছে, নিজৰ কাণ্ট্ৰিখনক লৈ প্লেনিংছখিনি মাত্ৰ 5 বছৰত এবাৰেই মানুহৰ মাজত লৈ যাব লাগিব, কাৰণ মাজত কোনো ইলেকশ্যনে নাথাকিব। চ' ইট উইল ৰিডিউচ একাউণ্টেবিলিটি of the political parties and in particular political leaders. Last আৰু এটা বস্তু কি আছে, so বহুতবিলাক কনষ্টিটিউশ্যন প্ৰভিজন চেঞ্জ কৰিব লাগিব in order for us to have one nation one election. যিটো ডিজলিউশ্যনৰ প্ৰচেছ, এই প্ৰচেছটো চেঞ্জ কৰিব লাগিব, ৰাইট? প্ৰেচিডেণ্টছ ৰুলৰ লগত ৰিলেটেড কিছুমান প্ৰভিজনছ আছে, ব্ৰেকডাউন অফ কনষ্টিটিউশ্যন মেচিনাৰী, এইবিলাকৰ ডেফিনেশ্যন আমি চেঞ্জ কৰিব লাগিব, যাতে বহুত লিমিটেড কৰিব পাৰোঁ আমি কি এখন গভৰ্ণমেণ্ট ভাঙি যোৱাটো, যাতে সি এটলিষ্ট 5 বছৰলৈ চলি থাকে। নাও দেয়াৰ ইজ এ বিগ ইছ্যু। ইছ্যুটো কি হয় যে সেইবিলাকৰ ক্ষেত্ৰত যিটো ফেডাৰেল ষ্ট্ৰাকচাৰ অফ আৱাৰ কাণ্ট্ৰি চেঞ্জ কৰিব, 50% অফ দ্য ষ্টেটছ should agree. 50% of the states, total আমাৰ যিমান states আছে তাৰে 50% এগ্ৰি কৰিব লাগে, along with 2/3 majority in Lok Sabha plus Rajya Sabha, দুইটাতে ইণ্ডিভিজুৱেলি 2/3 majority থাকিব লাগিব, প্লাছ 50% of the states সেইটোত এগ্ৰি কৰিব লাগিব। প্ৰব্লেমটো ক'ত? প্ৰব্লেমটো হৈছে 2/3 মেজৰিটি ৰাজ্যসভাত কোনো এটা পলিটিকেল পাৰ্টি নাই, প্লাছ 50% অফ দ্য ষ্টেটছে এগ্ৰি কৰিবলৈও সেইটো এটা বহুত ডাঙৰ এটা প্ৰচেছ হ'ব, ৰাইট? চ' ইট ইজ প্ৰেক্টিকেলি নট পচিবল বা বহুত ডিফিকাল্ট হয় ৰাইট নাও, যদি আমি লিগেল এণ্ড কনষ্টিটিউশ্যন হাৰ্ডেলছৰ ক্ষেত্ৰত চাওঁ। আৰু লিগেল হাৰ্ডেলছ এক্সট্ৰা কি আছে?
ৰিপ্ৰেজেণ্টেশ্যন অফ পিপলছ এক্ট এইখনো চেঞ্জ কৰিব লাগিব, RPA চেঞ্জ কৰিব লাগিব। অ'কে, এইটো আমি বুজো যে ঠিক আছে, এইবিলাক বাৰু ডিবেট আছে, কিন্তু বেলেগ কাণ্ট্ৰিবিলাকত বৰ্তমান কি চলি আছে? বেলেগ যিবিলাক কাণ্ট্ৰি আছে, মেজৰ ডেম'ক্ৰেটিক কাণ্ট্ৰিজ আছে, সেইবিলাকে জানো ওৱান নেশ্যন ওৱান ইলেকশ্যন ইমপ্লিমেণ্ট কৰিব পাৰিছে? তাৰ ক্ষেত্ৰত ছুইডেনৰ যিটো পাৰ্লিয়ামেণ্ট, ৰিক্সডেগ বুলি কওঁ, সেইটোৰ লগত তাৰ যিবিলাক লোকেল ইলেকশ্যন, কাউণ্টি ইলেকশ্যন যিবিলাক আছে, প্ৰভিঞ্চিয়েল ইলেকশ্যন যিবিলাক আছে, সেই লোকেল ইলেকশ্যনবিলাক একেলগে হয়। চ' এভৰি 4 years there's only one election in a sense, একেলগে সেই ইলেকশ্যনবিলাক কণ্ডাক্ট কৰা হয়। ইউএছএত একজেক্টলি নহয় ওৱান নেশ্যন ওৱান ইলেকশ্যন, কিন্তু ইউএছএত ষ্ট্ৰাকচাৰটো কি? হাউচ অফ ৰিপ্ৰেজেণ্টেটিভ, চিনেট, এইকেইটা তাৰ পাৰ্লিয়ামেণ্টৰ পাৰ্ট, আৰু লগতে কি থাকে? প্ৰেচিডেঞ্চিয়েল ইলেকশ্যন। হাউচ অফ ৰিপ্ৰেজেণ্টেটিভ, চিনেট, এইকেইটাৰ ইলেকশ্যন কি হয়? 2 years মূৰে মূৰে হয়, আৰু প্ৰেচিডেঞ্চিয়েল ইলেকশ্যন 4 বছৰৰ মূৰে মূৰে হয়। চ' প্ৰেচিডেঞ্চিয়েল ইলেকশ্যন যেতিয়া হয়, তাৰ লগত একেলগে পাৰ্লিয়ামেণ্টাৰী ইলেকশ্যন হয়। 2 বছৰ গ'ল, 2 বছৰ যোৱাৰ পিছত অকল পাৰ্লিয়ামেণ্টাৰী ইলেকশ্যন, আৰু 2 বছৰ গ'ল, তাৰপিছত আকৌ ৰিপিটেটিভলি প্ৰেচিডেণ্ট এণ্ড পাৰ্লিয়ামেণ্টাৰী ইলেকশ্যন হয়। So this is practically one nation kind of 2 election, right? Okay, South African Constitution very important for us because ekhonor pora Indian Constitution e kisman provisions loise. South African Constitution ki hoy, tahator 5-year cycle ase, similar to us 5-year cycle ase, aru 5 years er mure mure national আৰু প্ৰভিঞ্চিয়েল যিবিলাক তাহাঁতৰ ৰাজ্য আছে, সেইবিলাকৰ ইলেকশ্যন একেলগে হয়। নেশ্যনেল আৰু প্ৰভিঞ্চিয়েল 5 years চাইকেলত একেলগে হয়, আৰু তাহাঁতৰ যিবিলাক লোকেল ইলেকশ্যন সেইবিলাক 2 বছৰ পিছত। দিছ ইজ ইন এ চেন্স ওৱান নেশ্যন ওৱান ইলেকশ্যন। ইণ্টাৰেষ্টিংলি জাৰ্মানীৰ আমি এটা প্ৰভিজন বুজিব লাগিব। তাহাঁতৰ প্ৰভিজনটো কি? চাওক, কনষ্ট্ৰাকটিভ ভোট অফ নো কনফিডেন্স। নো কনফিডেন্স মোশ্যন কি হয়? পাৰ্লিয়ামেণ্টত, ইন পাৰ্টিকুলাৰ লোকসভাত কোনোবা এটা পাৰ্টি মেজৰিটি আছে বা কোনোবা এটা কোলিশ্যনৰ মেজৰিটি আছে। এতিয়া তাক যদি আঁতৰাব লাগে, তাত এইটো প্ৰুফ কৰিব লাগিব যে more than 50% তেওঁলোকৰ লগত পাৰ্লিমেণ্টেৰিয়ানছ নাই, লোকসভাৰ MP নাই। যদি এইটো প্ৰুফ কৰিব পাৰে অপজিশ্যনে যে লেছ দেন 50% হে তেওঁলোকৰ লগত MP আছে, তেতিয়াহ'লে দেট ইজ এ ভোট অফ নো কনফিডেন্স। চাওক, প্ৰব্লেমটো কি হয়? কেতিয়াবা কোনোবা এটা পাৰ্টিয়ে ভোট অফ নো কনফিডেন্স পাছ কৰিলে, ছাপ'জ আমি একদম চিম্পল কৰি দিছোঁ, কোৱালিশ্যনো বাদ দিছোঁ, ধৰি লওক বিজেপি আছে গভৰ্ণমেণ্টত আৰু অপজিশ্যনত অকল এটা পাৰ্টি আছে কংগ্ৰেছ, ঠিক আছে। ন কংগ্ৰেছে নো কনফিডেন্স মোশ্যন আনিলে আৰু নো কনফিডেন্স মোশ্যনটো পাছ হ'ল, তাৰমানে কি বিজেপি পাৱাৰ পৰা যাব। কিন্তু প্ৰব্লেমটো এইটো হ'ল কংগ্ৰেছৰ লগত, ছাপ'জ যে কংগ্ৰেছৰ লগতো ছাফিচিয়েণ্ট নাম্বাৰ অফ MPs নাই টু ফৰ্ম গভৰ্ণমেণ্ট। এতিয়া কি হ'ব? এতিয়া হাং পাৰ্লিয়ামেণ্ট হ'ব, আৰু হাং পাৰ্লিয়ামেণ্ট হৈ গ'লে কি হ'ব? তাৰ ফলত আকৌ ইলেকশ্যন প্ৰচেছটো কৰিব লগা হ'ব। চ' দেট ইজ নট এ ডিজায়াৰেবল আউটকাম। যদি সেনেকুৱাই বাৰে বাৰে হৈ থাকে, আমি 5 বছৰ কি 1 বছৰ বা 2 বছৰ মূৰে মূৰে ইলেকশ্যন পাই থাকিব লগা হ'ব। দেন ইট ইজ নট পচিবল ফৰ আছ টু হেভ ওৱান নেশ্যন ওৱান ইলেকশ্যন। কিন্তু জাৰ্মানীত কি হয়? জাৰ্মানীত ছাপ'জ আমি ধৰি ল'লোঁ যে বিজেপি পাৱাৰত আছে, কংগ্ৰেছে আহি পাছ কৰিলে নো কনফিডেন্স মোশ্যন, কিন্তু সেই নো কনফিডেন্স মোশ্যনৰ লগত তাহাঁতে চাইমলটেনিয়াছলি এইটোও পাছ কৰাব লাগিব যে বিজেপিটো গভৰ্ণমেণ্ট ফৰ্ম কৰিব পৰা নাম্বাৰ্ছ নাই বিজেপিৰ তাত, কিন্তু কংগ্ৰেছৰ তাত সেই নাম্বাৰ্ছ আছে। ডেট মিনছ এটা গভৰ্ণমেণ্টক যেতিয়ালৈকে তুমি ৰিপ্লেচ কৰিব নোৱাৰা, নো কনফিডেন্স মোশ্যন পাছে নহয়। তুমি কনষ্ট্ৰাক্ট কৰিব পাৰিব লাগিব
নিজৰ এটা কনফিডেন্স মোশন along with the no confidence motion against the opposition. বস্তুটো ক্লিয়াৰ হৈছে? Okay. Now, what do experts say? এই ইস্যুটো আজিৰ নহয়. One nation, one election is a very old issue. Right? আমি ডিছকাছ কৰিলোঁ যে ষ্টাৰ্টিঙৰ পৰা ওৱান নেশ্যন ওৱান ইলেকশ্যনে আছিলে. মাজত সেইটো ব্ৰেক হ'ল. মাজত ইমানেই বেছি তাৰ ৰিপিটেশ্যন হ'ব ধৰিলে ইলেকশ্যনৰ, বিকজ গভৰ্ণমেণ্ট কনষ্টেণ্টলি ভাঙিলে গঢ়িলে. চ' ইলেকশ্যন কমিশ্যনে 1983ত এই কথাটো কৈছিলে যে ওৱান নেশ্যন ওৱান ইলেকশ্যন উই শ্বুড ট্ৰাই ফৰ ইট. ঠিক আছে? চ' তেওঁলোকে এইটো ছাপৰ্ট কৰিছিল. তাৰপিছত আহিল এখন মেজৰ ৰিপৰ্ট 1999ৰ ল কমিশ্যনৰ, যিটো 170th ৰিপৰ্ট, 170th ৰিপৰ্ট অফ ল কমিশ্যন. এইটো কাৰ আণ্ডাৰত হৈছিলে? জাষ্টিছ বি.পি. জীৱন ৰেড্ডি. এইটোৱেও ওৱান নেশ্যন ওৱান ইলেকশ্যনক ছাপোৰ্ট কৰিলে. ঠিক আছে? 2015ত DRSC মানে কি? DRSC মানে ডিপাৰ্টমেণ্ট ৰিলেটেড ষ্টেণ্ডিং কমিটিজ. কিছুমান পাৰ্টিকুলাৰ ডিপাৰ্টমেণ্টছক লৈ কমিটিজ থাকে পাৰ্লিমেণ্টত. চ' ইট ইজ প্ৰেক্টিকেলি এ পাৰ্লিমেণ্টাৰী কমিটি. চ' তাহাঁতৰ ৰিপৰ্টত ক'লে যে আমাৰ যিটো কাৰেণ্ট লিগেল ষ্ট্ৰাকচাৰ আছে, মই অলপ আগতে ডিছকাছ কৰিলোঁ যে বৰ্তমানৰ যিটো কাৰেণ্ট লিগেল ষ্ট্ৰাকচাৰ আছে, যিটো কনষ্টিটিউশ্যন ষ্ট্ৰাকচাৰ আছে, সেইটোৰ আণ্ডাৰত ওৱান নেশ্যন ওৱান ইলেকশ্যন পচিবল নহয়. কাৰণ তাৰ কাৰণে কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট নকৰাকৈ আমি এইটো কৰিব নোৱাৰোঁ, আৰু ৰিপ্ৰেজেণ্টেশ্যন অফ পিপলছ এক্টত চেঞ্জ নকৰাকৈ আমি ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ কথা আনিব নোৱাৰোঁ. চ' 2015ত এই ডিপাৰ্টমেণ্ট ৰিলেটেড ষ্টেণ্ডিং কমিশ্যন কমিটিটোৱে ক'লে কি যে দিছ ইজ নট পচিবল ইন কাৰেণ্ট চিনাৰিঅ'. অ'কে, 2018ত ল কমিশ্যনৰ এখন ড্ৰাফ্ট ৰিপৰ্ট আহিল. এইখনেও ছেম পিকচাৰ দাঙি ধৰিলে. ঠিক আছে? অ'কে, নাও লাষ্টলি 2023ত আমি যিকেইটা ইনিচিয়েলি নিউজ চাইছিলোঁ তাৰে এইটো এটা পাৰ্ট হয়. তাতে কি ক'লে, এইটোৱে মই যে মেনশ্যন কৰিছিলোঁ যে ৰামনাথ কোবিন্দৰ আণ্ডাৰত এটা কমিটি ফৰ্ম কৰা হ'ল. দিছ ইজ এ হাই লেভেল কমিটি, যে আমি এইটো পচিবিলিটি চাওঁ যে ওৱান নেশ্যন ওৱান ইলেকশ্যন কৰিব পাৰোঁ কেনেকৈ আমি. ৰাইট? চ' ল কমিশ্যনে 2023ত ল কমিশ্যন presented a roadmap. আমি সেইটো কেনেকৈ লৈ যাব পাৰোঁ সেইটো বিষয়ে এটা ৰোডমেপ প্ৰেজেণ্ট কৰিলে. কাক? হাই লেভেল কমিটি আণ্ডাৰ কোবিন্দ. Right? So this is what the experts say. Clear? চ' এই এনেকুৱা ধৰণৰ বস্তু আমি এক্সামিনেশ্যনত কোট কৰিব লাগিব. যদি আমাক এটা কুৱেশ্যন সোধে, আৰু সেইটো সোধাৰ চান্স এইবাৰ বহুত বেছি, যে ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ বিষয়ে তোমাৰ মতামত কি, তাতে উই হেভ টু প্ৰেজেণ্ট হোৱাট এভাৰ হেজ বিন হেপেনিং ইন দ্য ৰিচেণ্ট ইয়াৰ্ছ. ইলেকশ্যন কমিশ্যনে কি কৈছে, ল কমিশ্যনে কি কৈছে, ডিপাৰ্টমেণ্ট ৰিলেটেড ষ্টেণ্ডিং কমিটিয়ে কি কৈছে, আৰু ল কমিশ্যনৰ ৰিচেণ্ট কি কি ষ্টেপ আছে ৰিগাৰ্ডিং implementation of one nation one election. We have to mention those things. These are called value additions. A value addition আমাৰ answer বিলাকত থাকিব লাগিব. Okay, so what is the path ahead? So first thing, আমি অকল ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ কথা পাতিলেই নহ'ব. কাৰণ ইলেকশ্যন এক্সপেণ্ডিচাৰৰ কথা কৈ আমি কৈ আছোঁ যে ওৱান নেশ্যন ওৱান ইলেকশ্যন হ'ব লাগে আমাৰ. ৰাইট? কিন্তু আৰু কিমান ইছ্যু আছে আমাৰ ইলেকশ্যন প্ৰচেছত? ক্ৰিমিনেলাইজেশ্যন,
এইটো এটা ইস্যু। তাৰপিছত লিমিট নাই, কোনো লিমিট অন পাৰ্টি এক্সপেণ্ডিচাৰ। চাওক, ইলেকশ্যনত ইণ্ডিভিজুৱেল কেণ্ডিডেটছক লৈ পেলাই কিমান এক্সপেণ্ডিচাৰ কৰাব পাৰে সেইটোক লৈ লিমিট আছে। ষ্টেট ৱাইজ, ষ্টেটৰ চাইজ ৱাইজ বেলেগ বেলেগ লিমিট। ফৰ এক্সাম্পল 90 লাখৰ এটা লিমিট আছে। দেৰ ইজ এ লিমিট অন কেণ্ডিডেটছ, বাট এটা পাৰ্টীয়ে অভাৰঅল কিমান এক্সপেণ্ডিচাৰ কৰিব পাৰে তাৰ কোনো সীমা সংখ্যা নাই। আৰু ইনফেক্ট ফাষ্ট এমাউণ্টত এক্সপেণ্ডিচাৰ কৰা হয়। লিমিট অন পাৰ্টি এক্সপেণ্ডিচাৰ, ঠিক আছে। তাৰপিছত ডিফেকশ্যনৰ যিটো ইছ্যু আছে, বাৰে বাৰে যিবিলাক পাব্লিক ৰিপ্ৰেজেণ্টেটিভছ আছে তাহাঁতক যিটো পাৰ্টিৰ বেনাৰৰ আণ্ডাৰত ইলেক্ট কৰা হয় তেওঁলোকে কনষ্টেণ্টলি সেইটো শ্বিফ্ট কৰি থাকে। ডেট ইজ একচুৱেলি এ ব্ৰিচ অফ পাব্লিক ট্ৰাষ্ট। যেতিয়া তেওঁলোকক ইলেক্ট কৰা হৈছিলে, যিবিলাক ইলেক্টৰ্ছ আছিলে, যিবিলাক ভোটাৰ্ছ আছিলে, তেওঁলোকে এটা পাৰ্টিকুলাৰ পাৰ্টিৰ বেনাৰত তেওঁলোকক ভোট দিছিলে। কিন্তু যেতিয়া তেওঁলোকে অপৰচুনিটিটো দেখে বা যেতিয়া দেখা পায় যে সেই পাৰ্টিটোত থাকি তেওঁলোকৰ লাভ হোৱা নাই, বা হৰ্চ ট্ৰেডিং মানে পইচাৰ এক্সচেঞ্জত গৈ কেতিয়াবা তেওঁলোকে পাৰ্টি চেঞ্জ কৰে। আৰু এই পাৰ্টি চেঞ্জ কৰাটোৰ ফলত কি হয়, এখন গভৰ্ণমেণ্টো পৰি যাব পাৰে, ৰাইট? চ' দিজ আৰ বিগ ইছ্যুজ। ক্লিয়াৰ? এনেকুৱা ধৰণৰ ইছ্যুবিলাক টেকল নকৰাকৈ আমি এইটো এজিউম কৰি লোৱাটো ভুল যে ওৱান নেশ্যন ওৱান ইলেকশ্যন ইজ এ মাষ্ট। তাতকৈ বহুত ডাঙৰ আৰু পাৰ্টিনেণ্ট কুৱেশ্যনছ আছে ইণ্ডিয়া ইলেক্ট্ৰেল পলিটিক্সত, ৰাইট? সেই লেয়াৰবিলাক কাৰেক্ট নকৰাকৈ বা ইমান যিবিলাক এক্সেচিভ এক্সপেণ্ডিচাৰ বাকী ক্ষেত্ৰত গভৰ্ণমেণ্টে কৰি আছে বা পলিটিকেল পাৰ্টিবিলাকে কৰি আছে, সেইখিনি কুৱেশ্যন নকৰাকৈ আমি ওৱান নেশ্যন ওৱান ইলেকশ্যনতেই যে পইচাখিনি ছেভ হ'ব সেইটো এজিউম কৰি লোৱাটো ভুল। ইজ দিছ ক্লিয়াৰ? অ'কে। চ' আমি কি কি ষ্টেপছ ল'ব পাৰোঁ? এটাটো হ'ল জাৰ্মানীৰ যিটো মডেল মই ক'লোঁ, সেই মডেলটো কি যে যাতে বাৰে বাৰে ইলেকশ্যন পাতিব লগা নহয়। ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ লাষ্ট পাৰ্পাছটো কি, যে বাৰে বাৰে যাতে ইলেকশ্যন এক্সপেণ্ডিচাৰ নহওক, বাৰে বাৰে যাতে ইলেকশ্যনৰ কাৰণে হেৰাছমেণ্ট নহওক। চ' মিনিমাম নাম্বাৰ অফ ইলেকশ্যন আমি পাতোঁ। মিনিমাম নাম্বাৰ অফ ইলেকশ্যন পাতিবলৈ গভৰ্ণমেণ্ট কি হ'ব লাগিব? গভৰ্ণমেণ্ট ষ্টেবল হ'ব লাগিব, ৰাইট? চ' ন' কনফিডেঞ্চ মোশ্যন অনাৰ ক্ষেত্ৰত আমি যদি এই ক্লজটো ৰাখি দিওঁ যে কোনোবা এটা অপজিশ্যন পাৰ্টীয়ে যদি ন' কনফিডেঞ্চ মোশ্যন আনিব লাগে, তেওঁলোকে আগতে এইটো প্ৰুফ কৰিব লাগিব যে এই গভৰ্ণমেণ্টখন যদি পৰে তেতিয়াহ'লে মই এখন অল্টাৰনেট গভৰ্ণমেণ্ট বনাব পাৰিম। সেইটো আছিল জাৰ্মানীৰ মডেল, আৰু সেই মডেলটো ইটছ এ ডিজায়াৰেবল মডেল। সেই মডেলটো আমি ইণ্ডিয়াত এপ্লাই কৰিব পাৰোঁ। দেট শুড বি দ্য ফাৰ্ষ্ট ষ্টেপ। ইজ দিছ ক্লিয়াৰ? অ'কে। নাও আৰু অল্টাৰনেটিভ আমাৰ কি হ'ব পাৰে? চাওক, গোটেই ইলেকশ্যনখিনি একেলগে নাপাতি মই এটা ইছ্যুৰ কথা ক'লোঁ যে জেনেৰেল ইলেকশ্যনৰ লগত যদি ষ্টেট ইলেকশ্যনবিলাক একেলগে হৈ যায়, ওৱান অফ দ্য মেজৰ কনচাৰ্নছ কি? ৰিজনেলিজম তল পৰি যায় বা ৰিজনেল ইছ্যুজ আৰ নট হাইলাইটেড। ঠিক আছে? চ' ৰিজনেল ইছ্যুজ আৰ নট হাইলাইটেড। এতিয়া সেইটো টেকল কৰিবৰ কাৰণে কি আমাৰ অপশ্যন আছে? যে আমি ঠিক আছে 5 বছৰ মূৰে মূৰে জেনেৰেল ইলেকশ্যন পাতিলোঁ, আৰু তাৰ 2.5 yearsৰ পিছত ছাপ'জ 2024ত আমি জেনেৰেল ইলেকশ্যন পাতিলোঁ। 2026ত আমি গোটেই ষ্টেটবিলাকৰ ইলেকশ্যন একেলগে পাতি দিব পাৰোঁ। গোটেই ষ্টেটবিলাকৰ ইলেকশ্যন যদি আমি একেলগে পাতি দিওঁ, এডভান্টেজটো কি হ'ব? তেতিয়া এই কুৱেশ্যনটো নাথাকিব যে চেণ্টাৰত যিবিলাক পাৰ্টি পাৱাৰত আছে ইজ ইট অভাৰ পাৱাৰিং, বা সেই ঢৌটোত ষ্টেটবিলাকৰ ইছ্যুবিলাক উটি গৈছে নেকি। তো সেই কমপ্লিকেশ্যনটো এনেকুৱা চিনেৰিয়ত হ'পফুলি নাথাকিব। তাৰপিছত আমি আকৌ 2029ত জেনেৰেল ইলেকশ্যন পাতিলোঁ। So this is in fact one nation, two elections. That can be a model.
চ' বহুত ইন'ভেটিভ মডেলছ আমি আনিব পাৰোঁ, কিন্তু তাৰ ভিতৰতে আমি এটা কথা যাতে মনত ৰখাটো উচিত, সেইটো হৈছে যে কোনো ক্ষেত্ৰতে যাতে ইণ্ডিয়াৰ যিটো ফেডাৰেল ষ্ট্ৰাকচাৰ, ইণ্ডিয়াৰ যিটো ডেম'ক্ৰেটিক প্ৰচেছ, সেইটো যাতে হেম্পাৰ কৰা নহয়, বিকজ that is one of the essences of our constitutional democracy, right? Okay, so this is the whole topic, and এইটো বহুত ইম্পৰ্টেণ্ট টপিক হয়, এইটো ৰিপিটেটিভলি নিউজতো আহি আছে আৰু ইয়াৰ বিষয়ে কুৱেশ্যন অহাৰ সম্ভাৱনাও আছে। আপোনালোকে যেতিয়া এনচাৰ্ছ লিখিব তেতিয়া যিখিনি এক্সপাৰ্ট ৰিকমেণ্ডেশ্যনছ আছে সেইখিনিত যাতে ফ'কাছ কৰে, আৰু যাতে আপোনালোকৰ এনচাৰটো বেলেঞ্চড হয়, কোনো এটা ছাইডত যাতে আপোনালোকে বেছিকৈ নিলিখে। হোৱাট এভাৰ আৰ ইয়'ৰ পাৰ্চনেল বিলিফছ দেট ইজ এ পাৰ্ট, এই বস্তুটো আমি সদায় ন'টিছ কৰিব লাগে যে আমি কোনোবা এফালে যদি বেছিকৈ টিল্টেড হৈ যাওঁ তেতিয়াহ'লে দেট ইজ নট এ চাইন অফ এ গুড চিভিল ছাৰ্ভেণ্ট, আৰু তেওঁলোকে আমাৰ পৰা এটা বেলেঞ্চড, এটা ইনফৰ্মড এনচাৰ এক্সপেক্ট কৰে, ৰাইট? চ' দেট ইজ অল, থেংক ইউ।